Hi, dosto. Aji ahilu. Aku ata notun video loy. Aji hol happy holi. Aji holi. Eya holi kheli ase. Bachcha bilake. Eya muku logaise holi swa. Muku logaise holi. Happy holi. Happy holi. Happy holi. Eya bachcha bilake holi kheli ase amar colony. Eti aku amar heri ahibo. Sara ahibo. Happy holi. Amar Sara ahibo. Roy sir. Ekhet singer hoy. তেখেতে এটা হোলি প্ৰগ্ৰাম কৰিম বুলি কৈছে আৰু মোৰ লগত আছে সেক্ৰেটৰিয়েটৰ আমাৰ হেৰি হয় তেখেত সেক্ৰেটৰিয়েটত কৰে আপোনাৰ কৈ দিছোঁ ডেজিগনেচনটো চিনি পাই নাই নাই ফটোজা নহয় না ভিডিও কৰিছোঁ মই ইউটিউব ভিডিও ইউটিউব ইউটিউব ভিডিও মই সেক্ৰেটৰি হোলি হোলি কিবা এটা কওক হোলি বিষয়ে কিবা এটা কওক হোলি বুলি আমি আজি মানিছোঁ আৰু আমাৰ এটো পৰম্পৰা এটো কাৰণে আজি আমি মানে অলপ ফুটি চুটি কৰি আছো আৰু এইটো ক'বলৈ গ'লে বহুত ডাঙৰ কথা আমাৰ হলেতো বহুত ডাঙৰ বস্তু হয় গতিকে এইটো কাৰণে আমি আজি মানি আছো আৰু কালিও মানিছোঁ মোৰ ইউটিউব চেনেল আছে দেই আপোনালোকে ছাবস্ক্রাইব কৰিব মোৰ নমস্কাৰ ইউটিউব চেনেল আছে আমি সবে মিলি এটা কম হেপি হোলি হেপি হোলি আপুনি কিবা ক'ব নেকি হোলি কিবা ক'ব হোলিৰ বিষয়ে মানে আজি আজিৰ দিনটো মানে হেৰি জ্বলাইছিলে হেৰি ভক্ত পল্লগ এইটো তাৰ পেহী লৈ কোচত বহিছিলে হা তাৰপিছত তাতে অগ্নকুণ্ডে মানে হিৰণ্য কেশৱৰ অৰ্ডাৰত মানে এইটো হোলি উপলক্ষে মানে হোলি ই প্ৰাৰ্থনা কৰা আছিলে যে এইটো আমি বৰমা বৰমা দিছিলে বৰটো না বৰমাই বৰ দিছিলে যে তুমি জীৱত নুপুৰা বুলি আচ্ছা তেতিয়া হিৰণ্য কেশৱে কি কৰিলে যে তাৰ ভনীক দি পিনে মানে তাৰ ভনীক দি পিনে মানে পলাটোক বহিবলৈ মানে পলাক মৃত্যু কৰিব লাগে বুলি জ্বলাই দিছিলে জ্বলা কোচত বহিলে কিন্তু হিৰণ্য কেশৱৰ ভনী জ্বলি গ'ল কিন্তু ভক্ত পল্লাদ বাচি গ'ল ঈশ্বৰে ৰখা কৰিলে এইটো কাৰণে আমি খেলো আৰু ৰাধা কৃষ্ণ ষোল্লশ গোপী লৈ পিনে বৃন্দাবনত মানে হেৰি কৰিছিলে এইটো এইটো হোলি ঠিক আছে খেলা ক'লে আপুনি আমাৰ ৰাইজক কিবা এটা মেছেজ দি দিয়ক হোলিৰ মেছেজ এটা দি দিয়ক ৰাইজক ৰাইজক এটা হোলিৰ মেছেজ এটা দি দিয়ক ধন্যবাদ জনালো আৰু আমি হোলিৰ অশেষ শুভকামনা ৰাইজক যাচিলো ধন্যবাদ।